নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইনৰ অন্য এটা ৰাতিপুৱাৰ ধামাকাদাৰ খবৰলৈ স্বাগতম জনাইছোঁ অন্য দিনৰ দৰে আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আৰু ধামাকাদাৰ খবৰ আছে আজিৰ ভিডিঅ'টোত খবৰকেইটা প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰ ফালে প্ৰথমটো খবৰ ওলাইছে খেতিয়কসকলৰ কাৰণে কৃষকসকলৰ কাৰণে আজিৰ প্ৰথমটো খবৰ ওলাই আছে বৰ্তমান বজাৰত আলু পিঁয়াজৰ বাৰু দাম কিমান আপোনালোকে নিজে একবাৰ চাবগৈচোন আপোনালোকে পিঁয়াজ বিলাহী এইবিলাক শাক চবজিৰ কিমান সাংঘাতিক দাম হৈছে কিন্তু আপোনালোকে খাৰুপেটীয়া বজাৰলৈ যাব সেই একেখিনি পিঁয়াজ সেই একেখিনি বস্তুৰে দাম একেবাৰে কম একেবাৰে কম ইয়াতে যিটো বিলাহী আশী টকাত বিক্ৰী হৈ আছে তাত হয়তো আপোনালোকে মাত্ৰ পোন্ধৰ টকা বিছ টকাত লাভ কৰিব ইমানেই কম দাম দাম তাত কিন্তু আমাৰ জেগালৈ আহি পাওঁ পাওঁ মানে কি হৈ যায় সেই বস্তুবিলাকৰ দাম বাঢ়ি যায় ট্ৰাঞ্চপৰ্টেশ্যনৰ দাম বাঢ়ে মাজতে দুই তিনিটা বেপাৰী লাগে সেই বেপাৰীকেইটাই প্ৰফিট খায় তো সেইটো সেইটো কৰোঁতে কৰোঁতে আশী নব্বৈ টকা পাই যায়হি আমাৰ জেগাত বিলাহী পিঁয়াজ এইবিলাকৰ দাম এতিয়া খেতিয়কসকলৰটো লোকচান বা বাকী যিবিলাকে নেকি বিক্ৰী কৰেহি আনি তেওঁলোকৰ লাভ কাৰণ তেওঁলোকে কি কৰে মুনাফা তেওঁলোকে লৈ লয় কিন্তু খেতিয়কসকলৰ কিমান লোকচান হয় তেওঁলোকৰটো যথেষ্ট পৰিমাণৰ লোকচান হয় ত' সেইবাবে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এতিয়া নতুনকৈ এখন আঁচনি উলিয়াইছে কেন্দ্ৰ চৰকাৰে কৈছে এতিয়াৰে পৰা খেতিয়কসকলৰ যিবিলাক নেকি বস্তু যিবিলাক সা সামগ্ৰী সেইবিলাকৰ এতিয়াৰে পৰা এটা মেক্সিমাম প্ৰাইচ ছেট কৰি দিয়া হ'ব বুলি জনাইছে ছাপ'জ খেতিয়কজনৰ এক কেজি আলু খেতি কৰোঁতে দহ টকা তেখেতৰ আপোনাৰ খৰচা হৈছে তো সেই খেতিয়কজনক পোন্ধৰ টকা প্ৰদান কৰিব পোন্ধৰ টকা প্ৰদান কৰিব যদিহে খেতিয়কজনৰ খেতি পথাৰৰ পৰা লোকচান হয় পোন্ধৰ টকা প্ৰদান কৰিব যাতে খেতিয়কে সেই সমস্যাৰ সন্মুখীন হ'ব লগা নহয় লোকচান মানে আৰু কি ছাপ'জ যেনিবা অধিক মাত্ৰা ওলাই গ'ল বজাৰত আলু যাৰ ফলত নেকি আলুৰ দাম একেবাৰে কমি গৈছে এনেকুৱাও খবৰ ওলাই ট্ৰাকে ট্ৰাকে বিলাহী এনেই পেলাই দিয়ে কাৰণ সেইবিলাকৰ দামেই নাই এক টকা দুই টকা বিলাহী তো সেইবিলাক মানে বজাৰ পথাৰৰ পৰা কাটি নি বজাৰত বিক্ৰী কৰিলে উল্টা বেছিহে খৰচাই পৰে মানে গাড়ী খৰচা বেছি পৰে তো সেইকাৰণে ট্ৰাকে ট্ৰাকে বিলাহী পেলাই দিয়ে তো তেনে ক্ষেত্ৰত কি কৰিব এতিয়া কেন্দ্ৰ চৰকাৰে বোলে তোমাৰ কেইটকা খৰচা পৰিছে পাৰ কেজি বিলাহীত বোলে দুই টকা অঁ তোমালোকক আঢ়ৈ টকা দিম নহয় বা তিনি টকা দিম আমি সেইটো কিনি ল'ম চৰকাৰে ত' এই বস্তুটো কৰিব বুলি কৈছে আৰু এইটো কৰিলে কিন্তু খেতিয়কৰ যথেষ্ট পৰিমাণৰ সুবিধা হ'ব আগুৱাইছোঁ ইয়াৰ পাছৰটো খবৰফাল ইয়াৰ পাছৰ খবৰটো ওলাইছে যিসকল লোকে নেকি ভাড়াতীয়া ভাড়াঘৰত থাকে ত' তেওঁলোকৰ কাৰণে এটা বিৰাটেই সাংঘাতিক নিয়ম ওলাইছে এতিয়াৰে পৰা ভাড়াতিয়ো হেনো এইটিন পাৰ্চেণ্ট জি এছ টি পৰিশোধ কৰিব লাগিব বুলি জনাইছে তেওঁলোকৰ ইনকাম টেক্স ৰিটাৰ্ণ ফাইল কৰোঁতে তো কোনো এজন লোকে যেতিয়া নেকি ভাড়া দিয়া হিচাপে থাকিব তো তেখেতে যদি সেই ভাড়াৰ ইনকম মানে ভাড়াৰ যিটো পইচা সেইটোতো তেখেতে ইনকম টেক্সত উঠাব লাগিব যে মই এক বছৰ ভাড়া ৰুমত থাকিলোঁ প্ৰত্যেক মাহে পাঁচ হাজাৰকৈ এবছৰত মোৰ ষাঠি হেজাৰ টকা গৈছে ভাড়া থকাৰ বাবদ তো তেখেতো ইনকম টেক্স ৰিটাৰ্ণত ফাইল কৰোঁতে সেইটো উল্লেখ কৰিব তো সেই ষাঠি হেজাৰৰ ওপৰত এইট্টিন পাৰ্চেণ্ট জি এছ টি ভৰিব লাগিব এতিয়াৰে পৰা ভাড়া ত্যাসকলে কিন্তু যদিহে তেখেতৰ মালিকে জি এছ টি পে' নকৰে তেন্তে ভাড়াতীয়াজনেও জি এছ টি পৰিশোধ কৰিব নালাগে ভাড়াত যদিহে মালিকজনে ভাড়া ভাড়াৰ ওপৰত জি এছ টি পে' কৰে যিজনে নেকি মালিক ভাড়া দিব তেখেতে যদি আপোনাৰ জি এছ টি পে' কৰে বা জি এছ টি ৰিটাৰ্ণ ফাইল কৰে তেন্তে এতিয়াৰে পৰা বোলে যিসকলে ভাড়াত থাকিব তেওঁলোকেও জি এছ টি ৰিটাৰ্ণ কৰিব লাগিব বুলি জনাইছে এইট্টিন পাৰ্চেণ্ট জি এছ টি ভৰিব লাগিব ইয়াৰ পাছৰটো খবৰ ফালে চাইনাৰ এতিয়া আৰু অকণমান টেনশ্যন বাঢ়ি যাব চাইনাৰ দিনক দিনে আমাৰ ভাৰতক লৈ টেনশ্যন বৃদ্ধি হৈ গৈছে কাৰণ আমাৰ ভাৰতে বৰ্তমান সময়ত যিবিলাক নেকি আজবাব ক্ৰয় কৰিছে যিবিলাক নেকি অস্ত্ৰ শস্ত্ৰ ক্ৰয় কৰিছে যাৰ ফলত নেকি চাইনাৰ যথেষ্ট পৰিমাণৰ টেনচন হৈ গৈছে যে ভাৰতে ইমান ডেভলপ কৰিছে তো আমি ভাৰতক দমন কৰিব নোৱাৰিম চাইনাৰ এতিয়া টেনচন হৈ গৈছে যে আমি ভাৰতক কেনেকৈ দম দমন কৰিম আৰু ভাৰতে এতিয়া লাহে লাহে কি কৰিছে চাইনাৰ পৰা অহা মালবিলাকো লাহে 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 বন্ধ কৰিছে আৰু ভাৰতত যিবিলাক কোম্পেনী বৰ্তমান চলে সেই কোম্পেনীবিলাকেও লাহে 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 কি কৰিছে ভাৰততে মেনুফেক্সাৰিং প্লেন বঢ়াবলৈ লৈছে যাৰ ফলত চাইনাৰটো বিৰাট সাংঘাতিক ৰকমে টেনচন হৈ গৈছে যে ভাই আমাৰ বিজনেছ কমি গৈছে এতিয়া সেইবোৰ বাৰু বাদ দিলোঁ এতিয়া চাইনাৰ আকৌ এটা টেনশ্যন বৃদ্ধি পাব কিয়নো খবৰ লোৱা অনুসৰি লেৰ পৰা পেংগঙৰলৈকে লেৰ পৰা পেংগঙৰলৈকে এতিয়া ভাৰতে এটা সুৰংগ নিৰ্মাণ কৰিব বুলি জনাইছে মানে একদম চাইনাৰ বৰ্ডাৰলৈকে এটা সুৰংগ নিৰ্মাণ কৰিব চাইনাৰ বৰ্ডাৰলৈকে সুৰংগ নিৰ্মাণ কৰিব যাতে ইন ফিউচাৰ যদি কিবা প্ৰব্লেম হয় তেন্তে আমাৰ ভাৰতীয় যিবিলাক সেনা জোৱান আছে তো তেওঁলোকে যাতে তৎকালীনভাৱে যাব পাৰে তো তাৰ কাৰণে এই সুৰংগটো নিৰ্মাণ কৰিব বুলি জনাইছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে উত্তৰাখণ্ডৰ পৰা উত্তৰাখণ্ডৰ চৰকাৰে ছেফ চফৰ নামৰ এটা এপ্লিকেশ্যন মুকলি কৰিছে এতিয়াৰে পৰা উত্তৰাখণ্ডত বিয়া সভা মেল মিটিং কিবা কিবি যদি হয় আৰু তাত যদি গাড়ী ব্যৱহাৰ হয় তেন্তে সেই গাড়ীবিলাক এতিয়া চেফ চফৰ এপ্লিকেশ্যনটোত ৰেজিষ্টাৰ কৰিব লাগিব বুলি জনাইছে ছাপ'জ যেনিবা মই এখন বিয়া পাতিলোঁ মই উত্তৰাখণ্ডৰ মানুহ তো মোৰ বিয়াত যিমান কেইখন গাড়ী যাব বৰযাত্ৰী হিচাপে বা মোৰ গাড়ীত যিমানকেইখন গাড়ী ব্যৱহাৰ হৈছে বিয়াত যিমান কেইখন গাড়ী ব্যৱহাৰ হৈছে সকলোবিলাক বিৱৰণ মই এতিয়াৰে পৰা চেফ চফৰ এপ্লিকেশ্যনটোত দিব লাগিব যদি মই ছেভ চফৰ এপ্লিকেশ্যনটোত মোৰ আপডেটবিলাক নিদিওঁ তেন্তে মই বিপদত পৰিম বুলি কৈছে ফাইন পৰ্যন্ত লাগিব বুলি জনাইছে উত্তৰাখণ্ডৰ চৰকাৰে যাতে মানুহৰ একো ক্ষয় ক্ষতি নহওক যাতে সাৱধানে থাকক মানুহ যাতে মানুহৰ জীৱনৰ লগত মানে হেতালি নেখেলক তো তাৰ কাৰণে এই নিয়মটো বনাইছে বুলি জনাইছে কাৰণ উত্তৰাখণ্ডটো গোটেইখন পাহাৰ পাহাৰ অলপমান ইফাল সিফাল হ'লে চিধাকৈ তলত পৰেগৈ গাড়ী এক্সিডেণ্ট যথেষ্ট পৰিমাণৰ হয় ত' তাৰ বাবে এই নিয়মটো বনাইছে উত্তৰাখণ্ডত আমাৰ অসমত নহয় বা ভাৰতৰ বাকী ৰাজ্যবিলাকত নহয় কেৱল উত্তৰাখণ্ডত এই নিয়মটো বনাইছে আৱেচিকাৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে মধ্য প্ৰদেশৰ ভোপালৰ পৰা খবৰ ওলাইছে ভোপালত এজন এনেকুৱা ব্যক্তিক এৰেষ্ট কৰিছে আৰক্ষীয়ে যিজন ব্যক্তিয়ে নেকি ভুৱা বেংক একাউণ্ট বিক্ৰী কৰি আছিলে যিজন ব্যক্তিয়ে নেকি প্ৰায় ওঠৰশটা ভুৱা বেংক একাউণ্ট খুলিলে মানুহৰ ভাৰতৰ বিভিন্ন ৰাজ্যত প্ৰায় ওঠৰশটা বেংক একাউণ্ট খুলিলে আৰু এই ওঠৰশটা বেংক একাউণ্টত প্ৰায় সাত কোটি টকাতকৈও অধিক টকাৰ ট্ৰাঞ্জেকশ্যন হৈছে বুলি জনাইছে ওঠৰশ টকা বেংক ওঠৰশটা বেংক একাউণ্ট খুলিছে আৰু ওঠৰশটা বেংক একাউণ্টত প্ৰায় সাত কোটি টকাতকৈও অধিক টকাৰ ট্ৰাঞ্জেকশ্যন হৈছে তাৰপাছত আৰু কি কৰিলে বাপ্পেকে তেখেতক লকআপত এতিয়া ভৰাই থৈ দিছে কম ডেঞ্জাৰ মানুহ নহয় বাপ চাওকচোন বেংকৰ একাউণ্ট ভুৱাকৈ খুলি দিছে বেলেগ বস্তু কিবা ভুৱাকৈ খুলিছে এইটো বেলেগ কথা বেংকৰ একাউণ্ট ভুৱাকৈ খুলিছে তাকো ওঠৰশটা বেংকৰ একাউণ্ট ভোৱাকৈ খুলিলে আৰু য'ত নেকি প্ৰায় সাত কোটি টকাৰ ট্ৰাঞ্জেকশ্যন হৈছে আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে অ' পি এছৰ ওপৰত অল্ড পেঞ্চন স্কীমৰ ওপৰত ওলাইছে পাছৰটো খবৰ ত' কেন্দ্ৰ চৰকাৰে অ' পি এছ চিষ্টেমটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিলে তাৰ পাছত আনিলে এন পি এছ চিষ্টেম এতিয়া নতুনকৈ কিবা ইউ পি এছ নে কিবা বুলি চিষ্টেম এটা আনিছিলে এতিয়া যিসকল নেকি আপোনাৰ চৰকাৰী চাকৰিয়াল আছে তেওঁলোকে কৈছে আমাক অ' পি এছ লাগে না আমাক এন পি এছ লাগে না আমাক ইউ পি এছ লাগে মুঠতে লাগেতো লাগে আমাক অ'পিএছ লাগে মানে সেই আমাৰ ককা আইতাহঁতৰ দিনত যে চাকৰি কৰা মানুহবিলাকে চাকৰিৰ পৰা ৰিটায়াৰ হোৱাৰ পাছতো দৰমহা পাইছিলে এতিয়া সেই চিষ্টেমটো নাই আজিকালি চৰকাৰী চাকৰিয়ালে দৰমহা নাপায় যেতিয়া নেকি তেখেতৰ ৰিটায়াৰ হ'ব তেখেতে তেতিয়া তেখেতক এটা লাম চাম এমাউণ্ট দি দিব বোলে বিশ লাখ ত্ৰিছ লাখ এনেকুৱাকৈ এটা এমাউণ্ট দি দিব তাৰপিছতো তেখেতে পইচা নাপায় আৰু তেখেত মানে তেখেতে তেনেকৈ খাব লাগিব সেই টকাটোৰে কিন্তু চৰকাৰী চাকৰিয়ালসকলে কৈছে যে আমি ইমান বছৰ যিহেতু চৰকাৰৰ সেৱাৰ কাৰণে লাগিলেও ত' যেতিয়া আমাৰ ৰিটায়াৰমেণ্ট হ'ব তাৰপাছত আমি কৰি খাম কি আমাক আমি কি কৰিম গতিকে আমাক অ' পি এছ লাগে মানে পেঞ্চন লাগে আমাক কিন্তু কেন্দ্ৰ চৰকাৰে এতিয়ালৈকে পেঞ্চন ঘূৰাই দিয়া নাই কেন্দ্ৰ চৰকাৰেতো নিদো বুলিয়েই আছে আৰু যাৰ কাৰণে নেকি যোৱাকালি পৰ্যন্ত বোলে হেনো দেলহীৰ যন্তৰ মন্তৰত কেন্দ্ৰ চৰকাৰৰ চাকৰিয়ালসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে বুলি জনাইছে আৰু মোৰ মতে দি দিব লাগে চৰকাৰী চাকৰিয়ালসকলক নহয় জানো এনেও বাৰু সম্পূৰ্ণ দৰমহা নিদিয়ে আধা দৰমহাটো দিয়ে আৰু তাৰ ফলত কি হয় চৰকাৰৰ যথেষ্ট পৰিমাণৰ লোকচান হয় কিন্তু আগৰ চৰকাৰবিলাকেতো সেইটো দি আহিছিলে গতিকে এইখন চৰকাৰে দিয়াতনো কি আপত্তিটো আছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকৰ ঘৰৰ ল'ৰা ছোৱালীয়ে বাৰু অধিক মোবাইল ফোন চায় নেকি কমেণ্ট এটা কৰি জনাবচোন যদি আপোনালোকৰ ঘৰৰ ল'ৰা ছোৱালীয়ে অধিক মোবাইল ফোন চায় তেন্তে তেওঁলোকৰ শাৰীৰিক বিকাশ নঘটে বুলি জনাইছে মানসিক বিকাশটোতো নঘটেই চাবচোন যি ল'ৰা ছোৱালীয়ে ঘৰৰ ভিতৰতে সোমাই থাকে কেৱল মোবাইলটোতে মনোযোগ দি থাকে সেই ল'ৰা ছোৱালীৰ কথা বতৰা চাল চলন সেইবিলাক অলপমান দেৰিকৈ হয় অলপমান লেট হয় হা আৰু এতিয়া কৈছে যে স্বাস্থ্যও অকণমান উন্নতি নহয় বুলি জনাইছে স্বাস্থ্যৰো অকণমান ক্ষতি হয় তেখেত মানে ধৰি লওক স্বাস্থ্যৱান নহয় বেমাৰী হ'ব তেখেতৰ ভালদৰে হজম নহয় ঠিক তেনেকৈ ডাঙৰ মানুহৰ ক্ষেত্ৰতো একেই ধৰণৰ আপুনি কেতিয়াও টিভি চাই বা মোবাইল চাই খাদ্য নাখাব এইটো বিৰাট এটা সাংঘাতিক কথা ডাঙৰ ডাঙৰ ডক্টৰসকলে কয় যে মোবাইল ফোন চাই বা টিভি চাই কেতিয়াও খানা খাব নালাগে কিয় কাৰণ যেতিয়া নেকি আমি টিভিটো চাই থাকিম বা যেতিয়া নেকি আমি মোবাইল ফোনটো চাই থাকিম তেতিয়া আমাৰ মাইণ্ডটো ক'ত থাকিব তেতিয়া আমাৰ মাইণ্ডটো কেৱল থাকিব টিভিটোত বা মোবাইলটোত আমি কি খাইছোঁ আমি কি নাই খোৱা সেইটোৰ ওপৰত আমাৰ একোৱেই ইণ্টাৰেষ্ট নাই যাৰ ফলত নেকি হজম শক্তি আমাৰ কম হয় হা বিভিন্ন ষ্ট্ৰেছ হয় আৰু যাৰ ফলত আমাৰ শৰীৰৰ অশান্তি হয় তো সেইকাৰণে কয় যে ডাঙৰ মানুহেও হেনো ভাত খোৱাৰ সময়ত মোবাইল ফোনটো বা টিভিটো চাই পিনি খাব নালাগে মইতো নাখাওঁহে মই ভাত খোৱাৰ সময়ত মোক পূৰা শান্তি লাগে না মোক হুলস্থুল লাগে না মোক গান বাজনা লাগে না মোক চিঞৰ বাখৰ লাগে মোক একোৱেই নালাগে মোক ভাত খোৱা সময়খনত প্ৰথমতে একদম শান্তিপূৰ্ণ এটা স্থান লাগে কাৰণ মই ভাতৰ বাহিৰে বেলেগ বস্তু নাখাওঁ মই দুপৰীয়া মানে বাৰমান বজাত একবাৰ ভাত খাওঁ আৰু ৰাতি আঠমান বজাত একবাৰ ভাত খাওঁ দুই টাইমে ভাত খাওঁ আৰু মাজৰ চোৱাত মই বেলেগ বস্তু নাখাওঁ চাই একাপ দুই কাপ খাওঁ বাকী বেলেগ বস্তুৱে একো নাম গতিকে ভাত খোৱা টাইমখন মোৰ বিৰাট একদম শান্তি লাগে একদম আৰামত খাওঁ পালে মোৰ ভাল লাগে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে টাটা নেন'ৰ ওপৰত এতিয়া আপোনালোকৰ কাৰণে ভাল খবৰ ওলাইছে আমাৰ আমাৰ কাৰণে এটা ভাল খবৰ ওলাইছে আমাৰ নিচিনা দুখীয়া শ্ৰেণীৰ মানুহৰ কাৰণে এটা ভাল খবৰ ওলাইছে এতিয়া টাটা নেন' পুনৰবাৰ লঞ্চ হ'ব বুলি কৈছে যিখন টাটা নেন'ত আপোনালোকে এক লিটাৰ ডিজেল ভৰালে ত্ৰিছ কিলোমিটাৰ চলাব পাৰিব বুলি জনাইছে যিখনৰ দাম হ'ব দুই লাখ ত্ৰিছ হাজাৰ টকা মাত্ৰ দুই লাখ ত্ৰিছ হাজাৰ টকাতে আপোনালোকে এনেকুৱা এখন গাড়ী পাব যিখন গাড়ীত আপোনালোকে এক লিটাৰ তেল ভৰালে ত্ৰিছ কিলোমিটাৰ চলিব আৰু চবচে ডাঙৰ কথাটো হৈ গ'ল টাটা নেন'খনৰ যিটো পুৰণা ডিজাইন আছিলে যিটো পুৰণা লুক্স আছিলে সেইটো ট'টেলি চেঞ্জ হ'ব এতিয়া নতুন এটা লুক্স আহিব নতুন নতুন এটা ডিজাইন আহিব টাটা নেনুৰ নতুন ভেৰিয়েণ্টত আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে এটা ভাল খবৰ ওলাইছে খবৰ ওলাইছে ডিচেম্বৰ মাহৰ মানত আমাৰ ভাৰতবৰ্ষত ষ্টাৰ লিংকৰ ইণ্টাৰনেট সেৱা মুকলি হ'ব পাৰে বুলি জনাইছে এলন মাস্কৰ হয়তো আপোনালোকে নিশ্চয় নাম শুনিছে তো এলন মাস্কৰ এটা বিশেষ কোম্পেনী যিটোৰ নাম হৈছে ষ্টাৰ লিংক তো এই ষ্টাৰ লিংকটো হৈছে এটা টেলিকম কোম্পেনী যিটো কোম্পেনীয়ে নেকি কোনো টাৱাৰ নোহোৱাকৈ ইণ্টাৰনেট প্ৰভাইড কৰে বৰ্তমান সময়ত বিশ্বৰ বিভিন্ন দেশত ইণ্টাৰনেট প্ৰভাইড কৰি আছে ষ্টাৰ লিংকে এতিয়া খবৰ ওলাইছে আমাৰ ভাৰততো হেনো নেটৱৰ্ক প্ৰভাইড কৰিব বুলি জনাইছে ষ্টাৰ লিংকৰ তৰফৰ পৰা গতিকতে আমাৰ অসম ভাৰতবৰ্ষটো আৰম্ভ হোৱাৰ কথা আছে যদিহে আৰম্ভ হৈ যায় ন জিঅ' ভোডাফোন আই দিয়া সকলোকেই পিছ পেলাব যদিহে আমাৰ ইণ্ডিয়াৰ হিচাপত প্ৰাইচটো হয় মানে দামটো যদি আমাৰ ইণ্ডিয়াৰ হিচাপত হয় ন তেন্তে পিছ পেলাই দিব জিঅ' এয়াৰটেল ভোডাফোন আই দিয়া কিয় এইকাৰণেই কৈছোঁ কাৰণ জিঅ' ভোডাফোন আইডিয়া বি এছ এন এল এইকেইটাৰ ইণ্টাৰনেট বৰ বিশেষ ভাল নহয় বৰ্তমান সময়ত কিন্তু ষ্টাৰ লিংকৰ ইণ্টাৰনেট একদম চুপাৰ দুপাৰ কাৰণ সিহঁতৰ টাৱাৰ নাই ডাইৰেক্ট ছেটেলাইটৰ পৰা মোবাইলৰ সৈতে কানেক্ট হৈ থাকে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ইণ্ডোনেছিয়াৰ পৰা এই খবৰটো অৱশ্যে আপোনালোকৰ কোনো দৰকাৰ নাই আপোনালোকৰ একো প্ৰয়োজনীয় নহয় এই খবৰটো তথাপিও আপোনালোকক খবৰটো জনাইছোঁ ইণ্ডোনেছিয়াত হেনো এতিয়া এটা নিয়ম বনাইছে মানে এটা নতুনকৈ মানে ছিষ্টেম বনাই দিছে যে ইণ্ডোনেছিয়াত হেনো এতিয়া ভাড়াত বোলে পত্নীক আনিব পাৰিব পত্নী ভাড়াত আনিব পাৰিব আপোনালোকে ঘৰৰ কাম কৰা মানুহ যে ৰাখে ঘৰত তো সেই ঘৰত কাম কৰা মানুহ লেখীয়াকৈ এতিয়া পত্নীও আনিব পাৰিব হেনো ভাড়াত ইণ্ডোনেছিয়াত কেৱল ঘৰৰ কাম বনেই নহয় শাৰীৰিক মানসিক সকলোবিলাক আপোনালোকে কাম কাজ কৰিব পাৰিব বুলি জনাইছে সেই ভাৰাতীয় পত্নীগৰাকীৰ লগত মানে বিয়া পতাৰ দৰকাৰ নাই ইণ্ডোনেছিয়াত এতিয়াৰে পৰা টকা আছে তো ভাড়াত লৈ আহিলে সকলোবিলাক কাম বন হ'ল বোলে হৈ গ'ল আৰু এবছৰ কাম বন কৰিলে এতিয়া বেলেগ এগৰাকীক ভাড়াত আনো তো বেলেগ এগৰাকীক ভাড়া আনিলে বা কি যে চাওকচোন বাৰু তো তেনেহ'লে দেখোন আপোনাৰ মানে বিয়া পতা নপতা কথাবিলাক একেই হ'বগৈ তাত তো ইণ্ডোনেছিয়াত এই নিয়মটো কৰিছে ত' আমাৰ ভাৰতত যাতে কেতিয়াও এই চিষ্টেমটো নহওক তাৰে কামনা কৰিছোঁ আৰু আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে যিসকল নেকি টেক্স পেয়াৰ আছে মানে যিসকলে টেক্স পে' কৰে টেক্সটো আজিকালি প্ৰায়সংখ্যক লোকেই কৰে যিহেতু আজিকালি মানুহৰ ইনকম চ'ৰ্চেছ বাঢ়িছে বিজনেছ বাঢ়িছে গতিকে টেক্স পে' প্ৰায়বিলাক মানুহেই কৰে আপুনি বাৰু কৰে নে নকৰে কমেণ্ট এটা কৰি জনাব এতিয়া টেক্স পে' কৰাসকলৰ কাৰণে খবৰ ওলাইছে যদিহে আপোনালোকৰ ভাৰতীয় ভাৰতৰ বাহিৰৰ পৰা ইনকম আহে আপুনি যদি ভাৰতৰ বাহিৰৰ পৰা ইনকম উপাৰ্জন মানে পইচা উপাৰ্জন কৰে তেন্তে সেই পইচাৰ এতিয়া আপোনালোকে হিচাপ দিব লাগিব যদিহে হিচাপ নিদিয়ে তেন্তে দহ লাখ টকাৰ ফাইন ভৰিব লাগিব বুলি জনাইছে যেনে ছাপ'জ আপুনি যেনিবা ইউটিউব চেনেল চলাই আছে তাত আপুনি ধেৰ টকা লাভ কৰে আপুনি টেক্স পে' কৰিব লগা সমান টকা আপোনালোকে উপাৰ্জন কৰে কিন্তু আপোনালোকে টেক্স পে' নকৰে আপোনালোকে সেইটো শ্ব' নকৰে যে মই বাহিৰৰ পৰা পইচা উপাৰ্জন কৰি আছোঁ কাৰণ ইউটিউবৰ যিসকল যিবিলাকে ইনকাম কৰে সেই পইচাবিলাক ডাইৰেক্টলি আমেৰিকাৰ পইচা হয় আমেৰিকাত উপাৰ্জন কৰাৰ নিচিনা হয় গতিকে তেওঁলোকে দহ লাখ টকা পৰ্যন্ত ফাইন ভৰিব লাগিব তো আমাৰ নিচিনাবিলাকে বাৰু নালাগে আমাৰ ইমানটা টেক্স পে' কৰিব পৰাকৈ ইনকম নাই কিন্তু যিসকলে হেভি ইনকাম কৰে মানে বাহিৰা যিবিলাক ইউটিউবাৰ ডাঙৰ ডাঙৰ ইউটিউবাৰ যিবিলাকৰ নেকি প্ৰত্যেক মাহৰ ইনকাম আপোনাৰ আশী লাখ নব্বৈ লাখ এক কোটি তো তেওঁলোকে ত' শ্ব' কৰিব লাগিব বা দুই লাখ তিনি লাখ যাৰ মাহিলী ইনকাম তো তেওঁলোকে শ্ব' কৰিব লাগিব বা ইনকাম টেক্স ৰিটাৰ্ণ কৰিব লাগিব যদি নকৰে বিহুত কৰিব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওপৰত বৰ্তমান ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱ গৈ আছেগৈ নাইজেৰিয়াত এতিয়া খবৰ ওলাইছে ভাৰতীয় প্ৰধান ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱক নাইজেৰিয়াত নাইজেৰিয়াৰ সৰ্বোচ্চ সন্মান দিছে বুলি জনাইছে খবৰ লোৱা অনুসৰি দা দা গ্ৰাউণ্ড কামাণ্ডাৰ অৱ দ্য অৰ্ডাৰ অৱ নাইজেৰিয়া ত' এই এৱাৰ্ডে সন্মানিত কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰীজনক ইয়াৰ আগতে প্ৰিন্থ এলিজাবেথ প্ৰিন্স এলিজাবেথক নে কাক দিছিলে এই সন্মানটো এতিয়া দ্বিতীয়বাৰৰ বাবে নাইজেৰিয়াই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱক দিছে তো ইয়াৰ একমাত্ৰ কাৰণ হ'ল সেই আৰু পলিটিকেল মানে কথাটো হৈ গ'ল ভাৰত আৰু যাতে নাইজেৰিয়াৰ সম্পৰ্ক ভাল হৈ থাকে তো নাইজেৰিয়াৰ এইটো এটা নাইজেৰিয়াই মানে এইটো এটা তেল লগাইছে বুলি ক'ব পাৰি মূল্যবৃদ্ধি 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 চাৰিওফালে যেন কেৱল মূল্য বৃদ্ধি মূল্য বৃদ্ধি মূল্য বৃদ্ধি মানে চবফালে কেৱল দাম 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 একো বস্তুৰ কম দামেই নাই চব বস্তুৱেই মুঠতে দাম আৰু দাম এতিয়া খবৰ ওলাইছে এজন ব্যক্তিয়ে টুইটাৰত আমাৰ ভাৰতৰ বিত্তমন্ত্ৰীক টুইট কৰি কৈছিলে যে আপোনালোকে কেতিয়াবা আমাৰ বিষয়ে ভাবিবনে কেতিয়াবা আপোনালোকে মিডিল ক্লাছ ফেমিলিৰ মানুহৰ কথা ভাবিবনে কাৰণ বস্তুৰ দাম ইমানেই অত্যাধিক বৃদ্ধি পাইছে আমাৰ নিচিনা মানুহবিলাকৰ কি হ'ব বস্তুৰ দাম কেতিয়া কমিব তেতিয়া ভাৰতৰ বিত্তমন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত ৰিটুইট কৰি কৈছে যে এইখন চৰকাৰ নৰেন্দ্ৰ মোদীৰ চৰকাৰ মিডল ক্লাছ বা দুখীয়া শ্ৰেণীৰ চৰকাৰ ৰাইজৰ কথা শুনা চৰকাৰ গতিকে খুব সোনকালেই ইয়াৰ ওপৰত চিন্তা চৰ্চা কৰাব কৰা হ'ব বুলি জনাইছে পাঁচ বছৰ পাৰ হ'ল দহ বছৰ পাৰ হ'ল দহ বছৰ পাৰ হ'ল ন দহ বছৰ পাৰ হ'ল পোন্ধৰ নম্বৰ বছৰত ভৰি দি আছে এতিয়াও ৰাইজৰ ওপৰত চিন্তা চৰ্চা কৰিবলৈ বাকী আছেই বাপৰে বা কেতিয়া চিন্তা চৰ্চা আৰু দহ বছৰ পৰা হ'লে তাৰ পাছত ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো সেই মূল্য বৃদ্ধিৰ ওপৰতে ওলাইছে খবৰ ওলাইছে মিঠাতেলৰ দামো হেনো বৃদ্ধি পাইছে বুলি জনাইছে অকল মিঠাতেলেই নহয় বাকী যিমানবোৰ বুলি নেকি অইল আছে মিঠাতেলৰ লগে লগে বাকী যিমানবিলাক তেল আছে সকলোবিলাক তেলৰে দাম বৃদ্ধি পাইছে বুলি জনাইছে ক'লোঁ নহয় সাংঘাতিক ৰকমে দাম বৃদ্ধি পাইছে বস্তুৰ তো তাৰ লগতে আকৌ বিলাহীৰ ওপৰত এটা খবৰ ওলাইছে খবৰ ওলাইছে বিলাহীৰ দাম টুৱেণ্টি পাৰ্চেণ্ট পৰ্যন্ত দাম কমিব বুলি জনাইছে বিলাহীৰ দামটো আৰু বিলাহীৰ দামটো এনেও কমিব কাৰণ এতিয়া মাৰ্কেটত বিলাহীয়ে বিলাহী হৈ যাব বিলাহীয়ে বিলাহী হ'ব গতিকে ইমানখিনি বিলাহী হৈ গ'লে ভাই কিনিব খোনেহে মানুহে শ শ বিঘা বিলাহী খেতি কৰিছে এতিয়া গোটেইখিনি বিলাহী মানে এনেকুৱা এটা বস্তু যিটো বস্তু নেকি একেলগতে পকি যায় বোলে এক বিঘা বিলাহী পকিছে তো এক লগতে এক বিঘা বিলাহী পকিছে গোটেই বিলাহীখিনিতো ছিঙি আনি বিক্ৰী কৰাটো মানে দামত বিক্ৰী কৰিলেতো তেওঁলোকৰ লোকচান হৈ যাব নিকিনিব মানুহে কাৰণ এজন খেতিয়কেই খেতি নকৰে তেনেকুৱা হাজাৰজন খেতিয়কে খেতি কৰে যেতিয়া হাজাৰজন খেতিয়ে খেতিয়কে হাজাৰ বিঘা মাটিৰ বিলাহী লৈ আহি বজাৰত পেলাই দিব বিলাহীৰ দাম এনেও পানীৰ ভাও পাবগৈ মানে টুৱেণ্টি পাৰ্চেণ্ট পৰ্যন্ত বিলাহীৰ দাম কমিব বুলি জনাইছে এনেও কমিব বিলাহীৰ দাম বজাৰত যদি আপোনালোকে যায় চব্জি বজাৰত মানে যিবিলাক নেকি সাপ্তাহিক বজাৰ থাকে সেইবিলাকত যথেষ্ট পৰিমাণৰ দাম কম যিটো আপোনালোকে ৰিটেইল মাৰ্কেটত আশী টকাত খায় সেইটো আপোনালোকে ষাঠি টকাত অভিয়াছলি লাভ কৰিব গতিকতে পাৰিলে আপোনালোকে কি কৰিব সাপ্তাহিক বজাৰবিলাকত বজাৰ কৰিব তেতিয়া আপোনালোকে চব্জিৰ দামটো অকণমান কম পাব বাকী ডেইলি মাৰ্কেটতকৈ ডেইলি মাৰ্কেটত দামবিলাক বেছি হয় কাৰণ তেওঁলোকে সাপ্তাহিক বজাৰৰ পৰা মালবিলাক আনে বা তেওঁলোকে কি কৰে বেলেগ বেপাৰী হতুৱাই মালবিলাক অনায় যাৰ কাৰণে দামটো অকণমান বেছি পৰে তেওঁলোকে যিহেতু মালটো ৰাখি থয় বেয়া হয় সেইকাৰণে অকণমান দামটো বেছি লয় কিন্তু সাপ্তাহিক বজাৰবিলাক হৈছে খনস্থায়ী বজাৰ এই আহিলে ধাম ধুম ধাম ধুম বিকিলে ধাম ধুম ধাম ধুম পলালে তো তাত আপোনালোকে অলপমান কম দামত পাব তো বন্ধু বান্ধৱীসকল বছ আজিৰ ভিডিঅ'ত জনাবলগীয়া খবৰ এইকেইটা আছিলে খবৰ কেইটা জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ'ত লগ পাৰিছিলোঁ বিদায় মাকিছোঁ ধন্যবাদ জয় অসম